আকৌ এযোৰ ধুনীয়া কাপোৰ কৰি আপোনালোকৰ কাষলৈ লৈ আহিছোঁ। কাপোৰযোৰ কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰিলে মই ভাল পাম। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মই মায়ে আপোনালোক সকলোকে আমাৰ চেনেলৰ এটা অন্য ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে আছে আৰু কাপোৰ আকৌ এনেধৰণে এযোৰ ধুনীয়া কাপোৰ একদম বিয়াত পিন্ধিব পৰা, কইনাই পিন্ধিব পৰা, পাৰ্টিত পিন্ধিব পৰা কাপোৰ লৈ আহিছোঁ। কাপোৰযোৰ আপোনালোকে চাই ভালেই পাব নিশ্চয়, আৰু যদি উপকৃত হয় আপোনালোকেও বনাব পাৰিব। যদি ইচ্ছা কৰে মোকো বনাবলৈ দিব পাৰিব। মই যিহেতু এইযোৰ কাপোৰ অৰ্ডাৰৰ বাবে বনাইছিলোঁ, বহু দিনৰ পৰা এনেকুৱা কাপোৰ কৰিবলৈ মোৰ মন গৈ আছিলে, গতিকে এই কাপোৰযোৰ কৰি লওঁ। কমপ্লিট এতিয়া বিক্ৰী হৈ গৈছে আৰু যিহেতু ভাল লাগিলে সকলোৱে বিচাৰেই, আৰু মই কৰি থোৱা কাপোৰবিলাক কিছুমানে এনেদৰে কিনি নিব বিচাৰে, গতিকে এই কাপোৰযোৰ মোৰ এতিয়া বিক্ৰী হৈ গ'ল। যদি ইচ্ছা কৰে কোনোবাই বিক্ৰী কৰিবলৈ দিব পাৰিব মোক। কাপোৰযোৰ সম্পূৰ্ণ হেণ্ডমেড মিক্স পাট, আৰু ইয়াৰ ব্লাউজ পিচটো এইটো মই চিলোৱা নাই, চিলাম আৰু। যিহেতু কাৰোবাক মইতো নিচিলাওঁ, যিগৰাকীয়ে লৈছে তেখেতে চিলাই ল'ব। আৰু ইয়াতে মই দহি বাতি দিম, দহি বাতি মই দিয়াৰ সময়ত দেখাবলৈ আপোনালোকে নাপাব পাৰোঁ, সেইকাৰণে কমপ্লিট কৰি মেখেলাও চিলাই ল'লোঁ। তাৰপিছত এতিয়া ৰেডি কৰি আপোনালোকক মই দেখুৱাই দিছোঁ কেনেকুৱা হৈছে চাওকচোন। অসমীয়া গহনা এনেকৈ সকলোৱে বনায়, কিছুমানে জোনবিৰি বনায়, বিভিন্ন ধৰণে বিভিন্ন বনায়, আৰু মই আজি লোকাপাৰা ডিজাইন বনাইছোঁ। লোকাপাৰা ডিজাইনটো মোৰ বনাবলৈ মন গৈ আছিলে আৰু মই বনালোঁ, সেইকাৰণে কিছুমানে পচন্দও কৰিছে। কাপোৰযোৰ একচুৱেলি ফাইনেল লুকটো মই দেখাই দিছোঁ আৰু কেনেকৈ কৰিছোঁ সেইখিনিও আপোনালোকক দেখাম। একদম সম্পূৰ্ণ শুৱালকুচি পাটৰ দৰে হৈছে কাপোৰযোৰ, কৰিলত বহুত ধুনীয়া হৈছে। বাস্তৱত মানে চালে চাই থাকিবলগীয়া নিচিনা লাগিছে, ইমান ধুনীয়া সোণালী ৰঙৰ সোণবৰণীয়া কালাৰ কৰিছোঁ আৰু সোণালী ৰঙৰ মাজতে এই ৰঙা কম্বিনেশ্যন এয়া লেচ লগাইছোঁ। এই লেচ পাৰিটো মই লগাই দিলে কাপোৰযোৰ আৰু ধুনীয়া হৈছে। এইটো লেচ পাৰি মই মাৰ্কেটৰ পৰা কিনি আনিছিলোঁ আৰু এনেদৰে লেচটো কিনি আনি মিটাৰ হিচাপে আনিছিলোঁ। এনেদৰে আনি মই এতিয়া বৰ্ডাৰটো ছাইডত লগাই দিছোঁ। বগা মেখেলাযোৰ ৰঙা কম্বিনেশ্যনত এনেও ধুনীয়া আহে আৰু ৰঙা ব্লাউজো যিটো পিন্ধিব পৰা যাব, সেইকাৰণে কমপ্লিট এইদৰে কৰিছোঁ। আৰু বিভিন্ন কালাৰত কৰে, মই ৰেড পাৰ্ল গোল্ডেন পাৰ্ল কৰিছোঁ আৰু মাজতে এডাল গ্ৰীণত আউটলাইনাৰ দি দিছোঁ। সঁচাকৈ ইমান ধুনীয়া লাগিছে, পাৰিটো যেতিয়া লগাই দিলোঁ, লগাই দিলত বিৰাট ধুনীয়া হৈছে, চালে চাই থাকিব মন যোৱা হৈছে। আৰু দহি বাতি দিলে চাগে আৰু ধুনীয়া হ'ব, মই এতিয়া দহি বাতিব লাগিব, কিন্তু তাৰ আগতে মই আপোনালোকক ভিডিঅ'টো কৰি দেখাই দিলোঁ যিহেতু দহিখিনি পিছতো দেখাব পাৰিম যদি মোৰ ওচৰত থাকে দুদিনমান, নাথাকিলে নাই বাৰু, থাকিলে মই দুদিনমানৰ কাৰণে ৰাখিলে ভিডিঅ'টোৰ দহি এটা দেখাম বাৰু, যদি পাৰোঁ আপোনালোকক পিন্ধিও দেখাম। আকৌ নিজলৈ এযোৰ এনেকৈ বনাই ল'ব লাগিব, ছেম ডিজাইনতে নিজলৈ এযোৰ বনাই ল'ম, পিন্ধিব পাৰিম বিয়াত। আৰু এইদৰে প্ৰথমতে মই ফ্ৰেম এটা লগাই ল'লোঁ, আঁকি থোৱা আঁকি লৈ ফ্ৰেমটো লগাই প্ৰথমতে গোল্ডেন পাৰ্ল লগালোঁ পাৰযোৰত। গোল্ডেন পাৰ্ল লগাই এবাৰ নহয় দুবাৰ কৰি শুকুৱাই ল'লোঁ। শুকুৱাই লোৱাৰ পাছত তাৰ মাজত যিখিনি মিনা কৰিব লাগে ৰঙাত মিনা কৰিছোঁ, ৰঙাত মিনা কৰাখিনি পিছত বনাই দিছোঁ এইদৰে। আমাৰ চেনেলৰ ভিডিঅ'বিলাক যিসকলে চাই থাকে তেখেতসকলক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু যিসকলে আজি আমাৰ চেনেলত ভিডিঅ' চাবলৈ প্ৰথম আহিছে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ, তেখেতসকলক আন্তৰিক ধন্যবাদ আৰু স্বাগতম জনাইছোঁ। ভিডিঅ'টো চাই শেষত কমেণ্ট এটা কৰিবলৈ নাপাহৰিব আৰু লাইক এটা কৰিব। আৰু এনেকুৱা ভিডিঅ' মোৰ চাবলৈ হ'লে আপোনালোকে মোৰ প্লে'লিষ্ট চেক কৰিব, বহুত মেখেলাযোৰ ভিডিঅ' পাব আপোনালোকে, নিত্য নতুন নতুন ডিজাইনৰ মেখেলাযোৰ মোৰ চেনেলত পাব, প্লে'লিষ্ট চেক কৰিলে আপোনালোকে গম পাব।